हेलो व्यूवर्स वेलकम और वेलकम बैक टू माय चैनल मोर चैनल और एक नतुन भिडिओ ले आपन लोग सकलोके वेलकम करिसु। आयुष आपी आसे घरते आसे आरो शेफ आसे। आज एटा रिव्यू भिडिओ लय आहिसु गुड वाइब्सर प्रोडक्ट्स पर्चेस करिसलु। भाबिलु आपनलोकर लगत आ रिव्यू शेयर करू और आपनलोके भिडिओ तो हेखलोके साबो बुली आखा करिसु। जदि हे भिडिओ तो साइ ভাল পাই তেনতে লাইক কৰিব শেয়ার কৰিব আর যদি হে আপুনি মোৰ চেনেলত নতুন হয় তেনতে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আর কাখতে টকা বেল আইকনটো হিট কৰি দিব যাতে মই এতিয়া সকলো ভিডিও নোটিফিকেশনস অতি সোনকালে আপনালোকে পায়। তেনতে বলক দেৰি নকৰি আজ ভিডিওটো লৈ আগবাঢ়ো। और आज मैं जीटा प्रडक्ट्स पर रिव्यू दिवस गई सीटा से गुड वाइब्स प्रडक्ट्स स्किन और गुड वाइब्स प्रडक्ट्स खी आपके पार्पल डट कम एप पा और जो विचार आपलोल फ्लिपकार्टो पा फ्लिपकार्ट गोटेखि न किसान बस्तुह पा जाए मत अपना पार्पल डट कम गोटेखि बस्तु पा जा और गुड वाइब्स तो एट क्रुएल्टी फ्री ब्रेड प्रडक्ट्स खित कहर सालफेट्स पेराबेन्स मिनरल अल्स नाथा। गुड वाइब्स प्रडक्ट्स खि बहुत एफोर्डेबल है और अपने अक स्किन केयर बलिए हेयर केयर हक बडी केयर हक सबरे अपने प्रडक्ट्स विचार पा और इार जो प्रडक्ट्स आज आपलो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 
অকল সেনসিটিভ স্কিনৰ কাৰণে এভেলেবল হয়। আৰু আপোনালোকে যেতিয়া প্ৰডাক্টটো পাৰ্চেছ কৰিব বিচাৰে তেতিয়া আপোনালোকে ইনগ্ৰিডিয়েণ্ট লিষ্টটো চাই ল'ব। ইনগ্ৰিডিয়েণ্ট লিষ্টটো চোৱাৰ পিছত আপোনালোকৰ স্কিনৰ কাৰণে কোনটো বস্তু চুইটেবল হয় সেইটো হিচাপতে আপোনালোকে প্ৰডাক্টটো পাৰ্চেছ কৰিব পাৰিব। মোৰ ফাৰ্ষ্ট পাৰ্চেছ হৈছে এইটো গ্ৰীণ টি ফেচ ৱাছ, আৰু এইটো এটা ধৰিব পাৰিছে পাম্প পেকেজিঙত আহিছে, আৰু এইটো এটা প্লাষ্টিক বটল হয়, ইয়াৰ নেট ভলিউম হৈছে 120 ml আৰু ইয়াৰ প্ৰাইচটো হৈছে 195, বাট আপোনালোকে এইটো অফাৰত 170 বা 160 পাব যিহেতু পাৰ্পল ডট কমত এনি টাইম অফাৰ চলিয়ে থাকে। আৰু এইটো হৈছে গুড ভাইবছ গ্ৰীণ টি পিউৰিফাইং ফেচ ৱাছ, ইয়াত আছে গ্ৰীণ টি এক্সট্ৰেক্ট, এল'ভেৰা এক্সট্ৰেক্ট আৰু নিম এক্সট্ৰেক্ট। গ্ৰীণ টি কম্বিনেশ্যন বা অইলি স্কিনৰ কাৰণে বেছি ভাল হয়, আৰু যাৰ এক্টিভ একনেছ বা পিম্পলছ আছে তেওঁলোকৰ কাৰণেও বহুত বেছি ভাল হয়, কাৰণ গ্ৰীণ টিয়ে আপোনালোকক এক্টিভ একনেছ বা পিম্পলছখিনি ফেড আউট হোৱাত সহায় কৰে বা কমোৱাত সহায় কৰে, আৰু এল'ভেৰা আপোনালোকৰ স্কিনত এটা গ্লোয়িং ইফেক্ট দিয়ে। আৰু যোনটো নিম আছে, নিমৰ আপোনালোকৰ এটা এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিজ আছে যোনটোৱে আপোনালোকৰ একনিজ বা পিম্পলছ ফৰ্ম কৰে যোনটো বেক্টেৰিয়া, সেই বেক্টেৰিয়াটো কিল কৰাত নিমে হেল্প কৰে। আৰু বেলেগ বেলেগ ইনগ্ৰিডিয়েণ্টছো ইয়াত আছে, আপোনালোকে ইয়াতে যিটো আছে বেক চাইডে পুৰা ফুল ইনগ্ৰিডিয়েণ্ট লিষ্টটো আপোনালোকে তাত চাই ল'ব পাৰিব। ওৱান পাম্পে ইয়াৰ এনাফ হয় আপুনি ফেচ ওৱান টাইম ফেচ ৱাছৰ কাৰণে, আপুনি মৰ্ণিং ওৱান টাইম ইউজ কৰিলে আৰু ৰাতি হোৱাৰ আগত ওৱান টাইম ইউজ কৰিলে হৈ যাব। তাৰপাছত আপোনালোকে টোনাৰ দেন ৰাতি যদি হয় নাইট ক্ৰীম বা দিনত লগালে ময়শ্চাৰাইজাৰ তেনেকৈ আপোনালোকে ইউজ কৰিব পাৰিব। নেক্সট প্ৰডাক্ট হৈছে এইটো গ্ৰীণ টি গ্ল' টনাৰ, আৰু এইটো ধৰিব পাৰিছে এইটো এটা প্লাষ্টিক পেকেজিঙতে আহিছে, আৰু ইয়াৰ প্ৰাইচটো হৈছে 175 আৰু এইটো 120 ml হয়। আপোনালোকে যদি ইয়াতকৈ ডাঙৰ পেকো কিনিব পাৰে, ইয়াতকৈ ডাঙৰো আছে। টোনাৰটো আপোনালোকে ইউজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়, বহুত ধুনীয়া হয় আৰু স্মেলটো, আৰু এটা গ্লোয়িং ইফেক্ট ফেচত দিয়ে ইয়াৰ। আৰু টোনাৰটো সব স্কিন টাইপছৰ কাৰণেই বহুত বেছি ইম্পৰ্টেণ্ট হয়, বাট বেলেগ বেলেগ স্কিন টাইপছৰ কাৰণে বেলেগ বেলেগ টোনাৰ এভেইলেবল হয়। আপোনালোকৰ নিজৰ স্কিন টাইপৰ হিচাপত আপোনালোকে টোনাৰটো কিনি ল'ব পাৰে, বাট টোনাৰটো কেতিয়াও স্কিপ কৰিব নালাগে। আপোনালোকে এনেকৈ স্প্ৰে কৰি পেলাই নেকি ডেপ ডেপ কৰি পেলাই নেকি আপোনালোকে স্কিনত যাতে বস্তুটো সোমাই যায় সিমান টাইমলৈকে ল'ব, তাৰপাছত আপোনালোকে ময়শ্চাৰাইজাৰ ইউজ কৰিব। নেক্সট প্ৰডাক্ট হৈছে এইটো পমিগ্ৰেনেট জেল, আৰু ইয়াৰ প্ৰাইচটো হৈছে 175, আৰু এইটো টাব হৈছে 50 গ্ৰামৰ, আপোনালোকে 100 গ্ৰামৰো টাব পাব। মই যিহেতু ফাৰ্ষ্ট টাইম এইটো ইউজ কৰিম বুলি ভাবিলোঁ, সেইটো কাৰণে ভাবিলোঁ যে 50 গ্ৰামৰ টাবটোৱে লৈ লওঁ, আৰু ইউজ কৰি মই সঁচাকৈ বহুত বেছি ভাল পাইছোঁ। এইটো দেখিছে ইয়াৰ যোনটো কেপ হয় এনেকৈ গ'ল্ডেন কালাৰত আহিছে, আৰু এইটো কেপটো যেতিয়া অ'পেন কৰা হয় এনেকৈ এখন হোৱাইট কালাৰৰ লিড থাকে যাতে প্ৰডাক্টছখিনি ছেফ হৈ থাকে, আৰু এইটো এখন লিড আৰু এখন দিয়াৰ লগে লগে এনেকৈ দেখি ধৰিব পাৰিছে প্ৰডাক্টছখিনি এনেকৈ থাকে। আৰু এইটো এটা লাইট পিংকিচ কালাৰৰ হয়, একদম লাইট কালাৰ, বাট যেতিয়া আপোনালোকে ইউজ কৰিব তেতিয়া একদম ট্ৰান্সপাৰেণ্ট কালাৰ হয়, যে যোনটো কালাৰ থাকে পিংকিচ কালাৰ সেইটো আপোনালোকে ধৰিব নোৱাৰে। আৰু চাওক মই অলপ ইউজ কৰিছোঁ, সেইটো ধৰিব পাৰিছে, আৰু মই আপোনালোকক দেখাই দিছোঁ। আপোনালোকে যদি ইমানটো এমাউণ্টটো লৈ লয়, আপোনালোকে ইমানটো এমাউণ্ট ল'লে আপোনালোকে এনাফ হ'ব হোল ফেচৰ কাৰণে, আৰু ইয়াৰ কনচিষ্টেঞ্চিটো মই দেখাই দিছোঁ, এইটো একদম ট্ৰান্সপাৰেণ্ট হৈ গৈছে, আৰু আপোনালোকে এইটো টুকে মাছাজ কৰি থাকিব স্কিনত, আৰু তাৰপিছত ইজিলি এইটো এবজৰ্ব হৈ যাব, আৰু চাওক ইমান ইজিলি এবজৰ্ভ হৈ গ'লে আৰু এটা গ্ল'য়িং ইফেক্ট দিয়ে, আৰু এইটো একদম ষ্টিকি ফিল নকৰে মুখত, ষ্টিকি বা হেভি ফিল নকৰে, ইজিলি এবজৰ্ভ হৈ যায়, একদম লাইট ৱেইট হয়। আৰু আপোনালোকে এইটো ৰাতি এজ এ নাইট ক্ৰীম ইউজ কৰিব পাৰে, বা আৰু যিহেতু পমিগ্ৰেনেটত এণ্টি এজিং প্ৰপাৰ্টিজ থাকে, আপোনালোকে যদি ভাবিছে আপোনালোকৰ ৰিংকলছ পৰিছে বা ফাইন লাইনছ আহিছে ফেচত, তেতিয়াহ'লে আপোনালোকে এইটো জেল ইউজ কৰিব পাৰে। আৰু যদিও পৰা তথাপিও লেট টুৱেণ্টিজ বা আৰ্লি থাৰ্টিজত আপোনালোকে এইটো জেল ইজিলি ইউজ কৰিব পাৰে, আৰু এইটো জেলে আপোনালোকৰ ফেচখন বহুত ভালকৈ ময়শ্চাৰাইজ কৰিব, আৰু
আপোনালোকৰ যদি স্কিনত ডানলেস আছে বা স্কিনত ড্রাইনেস আছে হেটো রিমুভ কৰাত হেল্প কৰিব মোৰ নেক্সট প্ৰডাক্ট হৈছে এটো এটা বডি স্ক্রাব কোকোনাট আৰু কফিৰ বডি স্ক্রাব আৰু আমি ফেসত স্ক্রাব কৰো বডি স্ক্রাবো কৰিব লাগে আৰু মই বডি স্ক্রাবৰ এটা ভিডিও মোৰ চেনেলত আপলোড কৰিছো যদি আপোনালোকে হেটো ভিডিও চোৱা নাই তেন্তে মই লিংকটো ডেসক্রিপশন বক্সত দি দিম আৰু আই বাটনটো দি দিম আপোনালোকে হেটো ভিডিও চাই লব পাৰিব আৰু এটো ধৰিব পাৰি যে এনেকুৱা এটা টাবত আহিছে আৰু এটো এটা প্লাষ্টিক বটল হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে 215 আৰু এইটো 100 গ্ৰামৰ পেক হয় মই অলমষ্ট খতমেই কৰিছোঁ আৰু অকণমান আছেগৈ আৰু ইয়াতে কফি আৰু কোকোনাট মিক্স আছে বাট এইটো মই একেবাৰে ভাল নাপালোঁ ক'বলৈ যোনটো ৰাফনেছ এটা থাকিব লাগে ন স্ক্ৰাবিং পাৰ্টিকলছত সেইটো নাই মানে একদম আৰু পূৰা বহুত স্কিনটো অইলি কৰি দিয়ে যোনটো কোকোনাট আছে কোকোনাট অইলটো মে বি বেছি আছে চাগে বহুত বেছিয়ে অইলি কৰি দিয়ে তো সেইটো কাৰণে মই একদম ভাল নাপালোঁ এইটো বস্তু আপোনালোকক ৰিকমেণ্ড নকৰোঁ যদি আৰু ইয়াতে এনেকৈ ইয়াত চব মানে গুড ভাইবছৰ প্ৰডাক্টছৰ এনেকৈ পেকেজিঙৰ বেক চাইডত ফুল ইনগ্ৰিডিয়েণ্টছ লিষ্টটো দি থোৱা আছে আপোনালোকে যদি কিনিব বিচাৰে ইউজ কৰিব বিচাৰে তেন্তে ইনগ্ৰিডিয়েণ্টছ লিষ্টটো চাই ল'ব পাৰিব মোৰ নেক্সট প্ৰডাক্টটো হৈছে এইটো গুড ভাইবছ ৰোজ হিপ চেৰাম এইটো চাগে আপোনালোকেও শুনিছে এইটো কথা এইটো মানে মই বহুত ইউটিউবত ভিডিঅ' চালোঁ আৰু ৰিভিউজো চালোঁ ইমান বেছি ভাল ভাল বুলি কৈছে সেইটো কাৰণে মই এইটো কিনিলোঁ একচুৱেলি এইটো মোৰ মে বি ফ'ৰ্থ পাৰ্চেজ হ'ব মই আগতে এইটো ইউজ কৰিছোঁ আৰু এইটো 10 ml হয় ইয়াৰ প্ৰাইচটো ইয়াতে মেনশ্যন কৰা নাই বিকজ এইটো এটা কাৰ্ডবৰ্ড পেকেজিঙত আহে তাতে মেনশ্যন কৰি থোৱা আছে চাগে বাট এইটো মই 117-180 লৈছিলোঁ বাট এইটো অফাৰ প্ৰাইচ আছিলে একজেক্ট প্ৰাইচটো মই পাহৰি গৈছোঁ মই স্ক্ৰীণত দি দিম আপোনালোকে চাই ল'ব পাৰিব আৰু এইটো ৰোজ হিপ ফেচ চেৰাম হয় আৰু এইটো চেৰাম ইউজ কৰিলে আপোনাৰ ফেচখন মানে ইমানেই এটা গ্ল' দিয়ে স্মুথ কৰে ফেচখন আপোনালোকে নিজে যদি কিনি এবাৰ ইউজ কৰে তেতিয়া আপোনালোকে ফিল কৰিব সেইটো বস্তু আৰু চেৰামটো সদায় ট'নাৰ ইউজ কৰাৰ পাছত ইউজ কৰিব লাগে চেৰাম টো ইউজ কৰাৰ পাছত আপোনালোকে ময়শ্চাৰাইজাৰ ইউজ কৰিব লাগে আচলতে আৰু এইটো মই বহুত বহুত বেছি ভাল পাইছোঁ আপোনালোকক মই হাইলি ৰিকমেণ্ড কৰোঁ এইটো অল স্কিন টাইপছে ইউজ কৰিব পাৰিব নৰ্মেল হওক অইলি হওক আৰু আপোনালোকে এইটো নাভাবিব যে অইলি স্কিন বা কম্বিনেশ্যন স্কিনে চেৰামটো ইউজ কৰিব নোৱাৰে বা নালাগে মোৰ কম্বিনেশ্যন স্কিন হয় আৰু মই এইটো লাষ্ট 6-7 months পৰা ইউজ কৰি আছোঁ আৰু এইটো মই বহুত বেছি ভাল পাইছোঁ এইটো চাওক এনেকৈ এটা ড্ৰপাৰ দি আহে এনেকৈ আপোনালোকে ড্ৰপাৰ চিষ্টেমত আহে এনেকৈ লগাব পাৰে ইজি হয় লগাবলৈ 2-3 drops লগালে হয় মই ইয়াৰ এনেকৈ দেখাই দিছোঁ কনচিষ্টেঞ্চিটো একদম লাইট ৱেইট নহয় এইটো চাওক এনেকৈ আপোনালোকে দি দিয়াৰ লগে লগে একদম ইজিলি আপোনালোকৰ স্কিনত এবজৰ্ব হৈ যাব আৰু চাওক কেনেকুৱা এটা নেচাৰেল গ্ল' আহিছে আৰু ইয়াৰ স্মেলটো বহুত ধুনীয়া হয় যদি এইটো কিনে তেতিয়াহ'লে কিনিব পাৰিব মই ডেছক্ৰিপশ্যন বক্সত চব বস্তুৰে লিংকবোৰ দি দিম আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভাল পালে ভিডিঅ'টো চাই তেন্তে মোক জনাবলৈ নাপাহৰিব কমেণ্ট কৰি আৰু কোনটো প্ৰডাক্ট আপোনালোকৰ বেছি ভাল লাগিলে সেইটোও জনাবলৈ নাপাহৰিব আৰু মই গোটেইকেইটা প্ৰডাক্টছৰ ভিতৰত আপোনালোকক ৰোজ হিপ চেৰামটো হাইলি ৰিকমেণ্ড কৰিছোঁ বিকজ সেইটো বহুত ভাল হয় আপোনালোকক মই কৈছোঁৱেই আৰু তেন্তে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই অতি সোনকালে আহি আছোঁ টিল দেন বাই বাই